হোজাই জিলাৰ বান বিধ্বস্ত অঞ্চলত বিনামূলীয়া স্বাস্থ্য শিবিৰ আজমল ফাউণ্ডেশ্যনৰ যমুনামুখ সমষ্টিত 2000ৰো অধিক লোকক বিনামূলীয়া চিকিৎসাৰ লগতে বিনামূলীয়া ঔষধো বিতৰণ কৰে আজমল ফাউণ্ডেশ্যনে। 4 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হয় এই বিনামূলীয়া চিকিৎসা সেৱা। আজমল ফাউণ্ডেশ্যনে গাঁৱে গাঁৱে ব্যৱস্থা কৰিছে বিনামূলীয়া চিকিৎসা সেৱা শিবিৰৰ। আজমল ফাউণ্ডেশ্যন আৰু বেংগালুৰুৰ ডিআৰ ইণ্ডিয়া চাৰিটেবল ট্ৰাষ্টৰ যৌথ উদ্যোগত যমুনামুখ সমষ্টিৰ বান বিধ্বস্ত অঞ্চলৰ নগায়াপাম লামডিং বনাঞ্চলৰ পৰা উচ্ছেদ হৈ অহা সামাজিক লোকসকলক বিনামূলীয়াকৈ চিকিৎসা সেৱা আগবঢ়োৱা হয়। বান ক্ষতিগ্ৰস্ত লোকসকলৰ মাজত দেখা দিয়া বিভিন্ন বেমাৰ বা ৰোগৰ প্ৰতিৰোধৰ প্ৰতি লক্ষ্য কৰি এই প্ৰস্তুতি লোৱা হৈছে। বিগত মাহত হৈ যোৱা বানৰ ফলত মানুহৰ যিখিনি ক্ষতিগ্ৰস্ত হৈছে আৰু বৰ্তমানে এই ক্ষতিগ্ৰস্ত মানুহসকলৰ মাজত যি ৰোগে দেখা দিছে এই ৰোগৰ প্ৰতি লক্ষ্য ৰাখি আজমল ফাউণ্ডেশ্যনৰ পৰা এই পদক্ষেপ হাতত লোৱা হৈছে।